নমস্কার, স্বাগতম জানাইছো মিক্সআপ জিকে এটা বিশেষ ভিডিওলৈ। আজি লৈ আহিছোঁ ভিডিঅ'টোত কাউন্সেলিং চিডিউলখন, 2024-25 ছেকেণ্ড কাউন্সেলিং চিডিউলখন। যিহেতু ফাৰ্ষ্ট কাউন্সেলিং হৈ গ'ল, চ' ছেকেণ্ড কাউন্সেলিং ইউনিভাৰ্চিটিয়ে 20 আৰু 21 ছেপ্টেম্বৰত অনুষ্ঠিত কৰিব। চ' তাৰ কাৰণে এখন চিডিউল ইউনিভাৰ্চিটিয়ে প্ৰিপেয়াৰ কৰি পাব্লিছ কৰি দিছে। আপোনালোকে হয়তো পাইছে ইউনিভাৰ্চিটিৰ ৱেবছাইটত, তথাপিতো মই ইয়াত ডিছকাছ কৰি দিব বিচাৰিছোঁ। যিসকলৰ ডাউট আছে তেওঁলোকে ক্লিয়াৰ কৰি ল'ব পাৰিব। এইখন হৈছে কাউন্সেলিং চিডিউল 2024-25, কাউন্সেলিং ফৰ আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী প্ৰগ্ৰেম ছেকেণ্ড ৰাউণ্ড। ছেকেণ্ড কাউন্সেলিং হয় আৰু ভেনিউটো ছেইম আছে, এম চি দাস মেমৰিয়েল অডিটৰিয়াম, AAU যোৰহাট। আপোনালোকে হয়তো আগতে আহিছিল, আৰু যিসকলে অহা নাই এম চি দাস মেমৰিয়েল অডিটৰিয়ামটো ক'ত আছে চিনি নাপায় তেওঁলোকে, তেতিয়াহ'লে মোৰ আগৰ ভিডিঅ' এটা চাই ল'ব। গোটেইখিনি ডেছক্ৰিপশ্যনত দিয়া আছে কেনেকৈ আপোনালোকে আহিব লাগিব, ক'ত হ'ব এম চি দাস মেমৰিয়েল অডিটৰিয়ামটো, ক'ত আছে, কোনফালে যাব লাগিব, গোটেইখিনি এটা ভিডিঅ'ত আছে, আপোনালোকে চাই ল'ব ভিডিঅ'টো। তাৰপিছত আহক ডেট এণ্ড টাইম। ইয়াত দিছে 20 ছেপ্টেম্বৰ 2024, আৰু ইয়াত কাউন্সেলিং ষ্টাৰ্ট হ'ব 9:30 বজাৰ, ষ্টাৰ্ট হৈ যাব 5 বজালৈকে, কণ্টিনিউচ হৈ থাকিব। মাজতে 1 আৱাৰ ব্ৰেক দিব লাঞ্চৰ কাৰণে, আপোনালোকে 1:00 পৰা 2:00 লাঞ্চৰ টাইম দিব। ইয়াত প্ৰথমতে কি দিছে, অপেন মেৰিট কেণ্ডিডেট উইথ কমন ৰেংক 39 to 850, 39ৰ পৰা 850লৈকে অপেন মেৰিট কেণ্ডিডেটখিনিক মতা হৈছে। তাৰপিছত মাতিছে ইডব্লিউএছ কেণ্ডিডেটখিনি মতা হৈছে 96 to 865। যিসকলৰ আপোনালোকে এটা কথা, কমন ৰেংকৰ ৰেঞ্জটো আপোনালোকে চাই পেলাইহে ইউনিভাৰ্চিটিলৈ আহিব, ছেকেণ্ড কাউন্সেলিং এটেণ্ড কৰিবলৈ আহিব। নহ'লে আপোনালোকে এনেই অহা হ'ব ইমান দূৰ, যদি এই ৰেঞ্জটো মাজৰ ভিতৰত পৰা নাই আপোনালোকে আহি লাভ নাই, কিয়নো অকল 119টা ছিটহে খালি আছে, 119টা ছিট। চ' গোটেইকাল আহিলে এনেও ছিট নাপায়। চ' সেইকাৰণে আপোনালোকে নিজৰ নিজৰ ৰেংকটো সৈতে এই ৰেঞ্জটো মিলাই ল'ব। দেন আহি গ'ল OBC, OBC কাৰণে মাতিছে আপোনালোকৰ ৰেংক 226 to 1104 লৈকে মাতিছে। তাৰপিছত আহি গ'ল OBC TGL যিসকল TGL ষ্টুডেণ্ট তেওঁলোকক 962 পৰা 3584লৈকে মাতিছে, 3000 ৰেংকলৈকে মাতিছে যিসকল TGL ষ্টুডেণ্ট হয়, কেণ্ডিডেট হয়। তাৰপিছত আহি গ'ল OBC মৰাণৰ মাতিছে 1203 1203 পৰা 5295লৈকে মাতিছে, 5000লৈকে মাতিছে। আপোনালোকে নিজৰ ৰেংকটো চাই ল'ব। দেন আহি গ'ল OBC চুতীয়াৰ 444 পৰা 1242। তাৰপিছত আহি গ'ল এছ চি কেণ্ডিডেটখিনিক মাতিছে 317 পৰা 1483লৈকে মাতিছে। তাৰপিছত মাতিছে এছ টি প্লেইনছৰ 498 পৰা 1408, 1408 মাতিছে। আপোনালোকে নিজৰ ৰেংকটো চাই ল'ব, মই পাৰে বুলি কৈ আছোঁ। আপোনালোকৰ নিজৰ ৰেংকটো চাইহে আপোনালোকে নেক্সট দিনা কাউন্সেলিঙলৈ আহিব। যদি আপোনালোকে নিজৰ ৰেংকটো ইয়াত নাই, ইয়াত এই ৰেঞ্জটোৰ পিছত আপোনালোকৰ নিজৰ ৰেংকটো পৰা নাই, তেতিয়াহ'লে আপোনালোকে ইয়াত আহি লাভ নহ'ব, কিয়নো অকল এই ৰেঞ্জৰ ভিতৰত থকাখিনিকেহে ইউনিভাৰ্চিটি এডমিশ্যন দিব। তাৰপিছত আহি গ'ল এছ টি হিলছৰ মাতিছে 1173 পৰা 2424, দেখিছে 2424লৈকে মাতিছে এছ টি হিলছক। তাৰপিছত আহি গ'ল আপোনাৰ ছেকেণ্ডেৰী কাউন্সেলিং হ'ব 21 ছেপ্টেম্বৰ, আৰু ইয়াত 9:30 বজাৰ পৰা আৰম্ভ হ'ব। ইয়াত মাতিছে আপোনাৰ গেমছ এণ্ড স্পৰ্টছ কোটাৰখিনিক ছেকেণ্ডেৰী মাতিছে 21 তাৰিখে, 13 ৰেংকৰ পৰা 5820লৈকে মাতিছে, যাৰ 13ৰ পৰা 5820লৈকে ৰেংক হয় তেওঁলোক ছেকেণ্ড দিনা আহিলেই হ'ব। ডিফাইনলি এবল অল কেণ্ডিডেট, যিসকল ফিজিকেলি হেণ্ডিকেপ ষ্টুডেণ্টছ আছিল তেওঁ সকলোকে ছেকেণ্ডেৰী মাতি মতা হৈছে। তাৰপিছত আহিল হাই ফি কেণ্ডিডেট, অনলি আসাম কেণ্ডিডেট, 277ৰ পৰা 3391লৈকে মাতিছে, যিসকলৰ ৰেংক 277ৰ পৰা 3391লৈকে হয় ভিতৰত আছে তেওঁলোক সেইসকল ষ্টুডেণ্টছক ইউনিভাৰ্চিটিয়ে ছেকেণ্ডেৰী কাউন্সেলিঙৰ কাৰণে মাতিছে। কিন্তু অকল আসাম ষ্টুডেণ্টছ হ'ব লাগিব, হাই ফি কেণ্ডিডেট কিছুমান নৰ্থ ইষ্টৰ ষ্টুডেণ্টছো এপ্লাই কৰিছিল, কিন্তু তেওঁলোকে এডমিশ্যন নাপায়। অকল আসামৰ যিসকল ষ্টুডেণ্টছে হাই ফি কেটেগৰীত এপ্লাই কৰিছিল, অকল সেইসকল ষ্টুডেণ্টছকে ইউনিভাৰ্চিটিয়ে ছেকেণ্ডেৰী কাউন্সেলিঙৰ কাৰণে মাতিছে। এইখনেই আছিল ছেকেণ্ড কাউন্সেলিঙৰ চিডিউল হয়, কাক কোনদিনা মাতিছে, কিমান ৰেংকলৈকে মাতিছে, গোটেইখিনি হয়। আৰু ইয়াত যদি কিবা কনফিউজন থাকি যায় তেতিয়াহ'লে মোক কণ্টেক্ট কৰিব, মোক মেছেজ কৰিব, আপোনালোকে ফোনো কৰিব পাৰিব, কিবা ডাউট থাকিলে ক্লিয়াৰ কৰি দিম। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
সাবস্ক্রাইব করে লব, চাই থাকবে আমার চ্যানেল মিক্সআপ জিকে। ধন্যবাদ।